টু মাই ইউটিউব চেনেল। আজি মই আহিছোঁ, আজি বেলেগ এটা খানা হ'ব। আজি আহিছোঁ মই ছাগলীৰ মাথা, ছাগলীৰ মাথা কিনিবলৈকে। এয়া ছাগলীৰ মাথা কাটি আছে। গতিকে আজিৰ ভিডিঅ'টো ছাগলীৰ মাথা হ'ব, গতিকে আগলৈকে আপোনালোকে চাই থাকক ভিডিঅ'টো কেনেকৈ কি কৰা যায়। এতিয়া মই আনিলোঁ বজাৰৰ পৰা ছাগলীৰ মাথা আৰু বনোৱা হৈ গ'ল। এয়া ছাগলীৰ মাথা, চাওক কালাৰটো কেনেকুৱা হৈছে। এয়া ছাগলীৰ মাথা আৰু মই লগত লৈছোঁ আজি এয়া পটল ভাজি, তাৰপিছত এয়া আছে চালাড, তিঁয়হৰ চালাড, তিঁয়হ কাটি, তাৰপিছত এয়া আছে গোল নেমু, গোল নেমু এইটোৱে ৰসটো ভাল আৰু আচাৰ। গতিকে মই আৰম্ভ কৰি দিওঁ আজি ছাগলীৰ মাথা। কোনে কোনে খাই পাইছে ছাগলীৰ মাথা? বঢ়িয়া,
চাহ
গৌতম আছে। হৈ গ'ল মোৰ খোৱা। আজি ছাগলীৰ মাথা আছিল, মাথা দি ভাতটো খাই দিলোঁ। গতিকে আপোনালোকে শেষলৈকে চালে ভিডিঅ'টো, অশেষ ধন্যবাদ। পুনৰ এটি নতুন ভিডিঅ' লৈ আহিম। গতিকে আজিৰ ভিডিঅ'টো ইয়াতে মই সমাপ্ত কৰোঁ। শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।